নমস্কাৰ, ডিয়া মৌচিল্ক হাউচৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ। আজি আমি ৰাতিপুৱাই লাইভটো আহিলোঁ। আজি আপোনালোকৰ ওচৰত ধুনীয়া ধুনীয়া মেখেলা চাদৰ কেইযোৰমান লৈ আহিছোঁ। সকলোৱে সহযোগ কৰিব। আজি ছানডেৰ বাবে নতুন কালেকশ্যন লৈ আহিছোঁ আপোনালোকৰ ওচৰত, আৰু আমি বেক কেমেৰাৰ পৰা আপোনালোকক আজি মেখেলা চাদৰ কেইযোৰ দেখাম। সেইকাৰণে আপোনালোকে সকলোৱে সহযোগ কৰিব, আৰু আপোনালোকে অনলাইন যোগেদি কাপোৰবিলাক ক্ৰয় কৰিব পাৰিব। আমাৰ হোৱাটছআপ নাম্বাৰ 8822844768। আৰু আপোনালোকক আজি যি কেইযোৰ কাপোৰ দেখাম, আপোনালোকে কেছ অন ডেলিভাৰীও ল'ব পাৰিব আমাৰ যিবিলাক ঠাইত শাখা আছে সেইবিলাক ঠাইৰ পৰা। এতিয়া আৰম্ভ কৰোঁ। প্ৰথমতে যথেষ্ট ধুনীয়া এযোৰ ৰঙা ৰঙৰ কাপোৰ দেখাব লৈছোঁ। ছুপাৰ কটনৰ হয়, বহুত ধুনীয়া হয়, ধুনীয়াকৈ বোৱা হৈছে গেৰ ডিজাইনত। চাওকচোন, বহুত ধুনীয়া হয়। আৰু এখন চাদৰখন বহুত ধুনীয়া, চাওক এনেদৰে বুটা বচা হৈছে, কাষত ডিজাইন কৰা হৈছে, চাদৰখনৰ মাজভাগত এনেকৈ ডিজাইনটো দিয়া হৈছে। গীতিমণি সোণোৱাল ভালনে দিছে, হয় ভালে আছোঁ। যাদৱ নাথ থেংক ইউ। মিনতী শৰ্মা গুড মৰ্ণিং। ডলি কলিতা দোকান এতিয়া কেইটা বজাত খোলে? চাৰে 9 বজাত খোলা হয়। এতিয়া দোকান বৰ্তমান খোলাই আছে, 12 বজালৈকে খোলা থাকিব। আৰু এইটো কমাই থৈ দিছোঁ, এইটো বহুত ধুনীয়া যোৰা, আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 2000 টকাত। যথেষ্ট ধুনীয়াকৈ বোৱা হৈছে, পুৰা মিচিং ডিজাইনত বোৱা হৈছে। আৰু চাদৰখন মই যে এখন ৰেড কালাৰ চাদৰ লওঁ, সেইখনৰ ডিজাইনতে বনোৱা হৈছে আৰু অলপ ডিজাইন কৰা হৈছে। আৰু এইখন হ'ব ইয়াৰে মেখেলা, মেখেলাখনো যথেষ্ট ধুনীয়া হয়। আৰু ব্লাউজ পিচটো হ'ব ব্লেক কালাৰ, ক'লা ৰঙৰ ব্লাউজ পিচ দিয়া হৈছে, ক'লা বুটা থকাৰ কাৰণে। যদি আপোনালোকে এইটো ভাল পায়, স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰিব। নেক্সট আপোনালোকক আৰু এটা ধুনীয়া যোৰা দেখাম। এইটো এটা বহুত ধুনীয়া যোৰা, এইটো হ'ল কাপোৰটো, এইটো হ'ল শ্লেপ কটন, গৰমত বিশেষকৈ পিন্ধি যথেষ্ট ভাল পাব শ্লেপ কটন যোৰা। আৰু এই শ্লেপ কটন যোৰাটো আপোনালোকে আমাৰ পৰা ল'ব পাৰিব মাত্ৰ 1100 টকাত, 1100। যথেষ্ট ধুনীয়া হয় কালাৰটো, চাওকচোন ব্লাউজ পিচটো হেভি, মেখেলাখনো ধুনীয়াকৈ বুটাৰ কাম কৰা আছে। ইন্দ্ৰাণী বাইদেউ গুড মৰ্ণিং, তাৰপিছত মমী গোহাঁই গুড মৰ্ণিং, পাহী বা আপোনাৰ ভালনে, খবৰ হৈছে, ভালেই আছোঁ। হয়, আৰু কাপোৰকেইযোৰ ধুনীয়াকৈ দেখি পাওক, সেইকাৰণে আজি বেক কেমেৰাৰ পৰা দেখাইছোঁ। যথেষ্ট ধুনীয়া, এইটো শ্লেপ কটন যোৰা, মাত্ৰ 1100 টকাত ল'ব পাৰিব, 1100। নেলি জাগীৰ ৰোডত আছে, হয় আমাৰ ব্ৰাঞ্চ আছে। জোনালী ডেকা হাই, কুইন মাইনাই দিছে ভালনে বা কি খবৰ, হয় মই ভালেই আছোঁ, আপোনালোকৰ ভালনে? এইটো ল'ব পাৰিব, বহুত ধুনীয়া শ্লেপ কটন যোৰা, মাত্ৰ 1100 টকাত, স্ক্ৰীনশ্বট ল'ব। এতিয়া নেক্সট মই ধুনীয়া এটা যোৰা দেখাম, চাওকচোন এইটো যোৰা, এইটো বহুত ধুনীয়া হয়। আৰু এইটো হ'ল টচ মুগা, কফি কালাৰ বুটা দিয়া হৈছে, লতা ডিজাইন, বহুত ধুনীয়া হয় এইটো এটা। প্ৰিয়া শৰ্মা ধন্যবাদ, ভাল লাগিছে দিছে, সকলোৱে ধন্যবাদ। আৰু এনেকৈ ডিজাইনটো কাষত দিয়া আছে, ধুনীয়াকৈ বোৱা আছে, পিয়'ৰ টচ মুগা বোৱা। আৰু এই পিয়'ৰ টচ মুগা কাপোৰযোৰ ছাইড পটি নাই, কাষৰলৈকে এনেকৈ বুটা দিয়া হৈছে, গোটেই ডিজাইনটো চাওকচোন। আপোনালোকে ভালদৰে দেখাবৰ কাৰণে এনেদৰে লাইভটো কৰিছোঁ আজি অলপ বেলেগকৈ। আৰু এই কাপোৰযোৰ আপোনালোকে 6500 টকাত, অৰ্থাৎ 6500ত ল'ব পাৰিব। ব্লাউজ পিচ খুলি দেখাব নালাগে, বহুত ধুনীয়া হয় কাপোৰযোৰ, আপোনালোকে এইযোৰ ল'ব বিচাৰিলেও স্ক্ৰীনশ্বট লৈ ল'ব, যথেষ্ট ধুনীয়া হয় যোৰাটো। ইমান দীঘলকৈ দিব নালাগে, এয়া চাওক বেছি দীঘল হৈছে চাদৰ, এয়া চাওক, স্ক্ৰীনশ্বট ল'ব। যদি আপোনালোকে ল'ব বিচাৰে এইটো যোৰা ল'ব পাৰিব, এনেদৰে বুটা বচা হৈছে, ধুনীয়াকৈ বোৱা হৈছে কাপোৰযোৰ, পিয়'ৰ টচ মুগা, 6500ত ল'ব পাৰিব। এইখন হ'ব ইয়াৰে মেখেলা, মেখেলাখন ধুনীয়াকৈ বুটা বচা আছে আৰু ছাইড পটি আছে ইয়াৰে,
ब्लाउज पीस एया ब्लाउज पीस तो साइड पटी आछे साडर खनत साइड पटी नाय एतु ब्लाउज पीसर डिजाइन मुठते बहुत धुनिया कपुर जुर आपनलके जदि लबो बिसाय स्क्रीनशॉट ल मात्र 6500 एतिया एटा धुनिया एसी कॉटन स्लैब कॉटन जुरा देखाम बहुत धुनिया स्लैब कॉटन जुरा आरो स्लैब कॉटन जुरा तो आपनलके लबो पारिबो मात्र 1100 टका 1100 बहुत धुनिया होय येलो कलर एनेदरे बुटा बसा आसे आरो ब्लाउज पीस तो ए कपुर जुरर हेवी होबो गुटे गात बुटा थाकिबो एसाव गरमत पिनिबोले जथेष्ट ভাল পাবো স্ল্যাব কটন টু কি খবর দিছে হয় মই ভালে আছো সকলোৱে আখিবাদত ঠিকে থাকি আছো এসাও এ বহুত ধুনিয়া হয় আপোনালকে এটো জুড়া 1100 টকাত লব পাৰিব আৰু এখন ইয়াৰ মেখেলা ব্লাউজ পিস তো আছে ব্লাউজ পিস তো হেভি হ'ব এটো হ'ব ব্লাউজ পিস গুটে গাত বুটা থাকিব আৰু এখন মেখেলা কাপোৰ জুড়া আপোনালকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব স্ক্ৰিনশ্বট লব বহুত ধুনিয়া গৰমৰ ভাল পাব স্ল্যাব কটন জুড়া এতিয়া নেক্সট মই আপোনালোক আৰু এটা ধুনিয়া টস মুগা জুড়া দেখাম মিহি টসৰ জুৰা সৰু সৰু বুটাৰ কাম কৰা আছে এনেদৰে আৰু এয়া চাওক এখন মেখেলা এখন চাদৰ সকলোৱে শেয়াৰ কৰি দিব ভিডিঅটো আপোনালোকে আজি ভন্টি কোট গল দিছে হয় আছে আজি সকলোবিলাকে আছে আমি আজি আসলতে অলপ লাইভটো অলপ বেলেগকে দেখাইছো কাৰণ আপোনালোকে কাপোৰবিলাক কিছুমানে কয় ভালদৰে গাত ললেও চিনি নাপাও বুটাবিলাক বুলি কয় সেইকাৰণে আজি এনেদৰে দেখাইছো চাওকচোন আৰু অলপ পাছত ইউটিউবতো নতুন কাপোৰৰ কালেকশ্যন পাই যাব আপোনালোকে এখন মেখেলা মেখেলাখনো ধুনীয়া হয় চাওক মেখেলা চাইড পটি আৰু ব্লাউজ পিচটো হ'ব চিম্পল এযোৰ এযোৰ মিহি টচৰ জোৰা এয়া চাওকচোন বহুতে মিহি টচটো কেনেকুৱা কয় এয়া মিহি টচটো বেছি ডাঠো নহয় সেইটো বন্ধ কৰি দিওঁ মোবাইলটো চাইলেণ্ট কৰি দিওঁ বহুত ধুনীয়া হয় এয়া স্ক্ৰীনশ্বট লৈ ল'ব পাৰিব এইটো জোৰা আপোনালোকে যদি ল'ব বিচাৰে বহুত এটা ধুনীয়া জোৰা এয়া চাওক বুটাবিলাক এনেদৰে বুটা বছা আছে কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব 4000 টকা এতিয়া এটা বিৰাট ধুনীয়া জোৰা দেখাম 4000 আৰু এইটো এটা অৰেঞ্জ কালাৰ স্ল্যাব কটন জোৰা এইটো অৰেঞ্জ কালাৰ স্ল্যাব কটন জোৰাটো ব্লাউজ পিচ হেভি হ'ব কাপোৰযোৰ আপোনালোকে 1100 ল'ব পাৰিব 1100 টকাত বহুতেই ধুনীয়া হয় কাপোৰযোৰ এনেদৰে বুটা বছা আছে আৰু চাদৰখন দীঘল এয়া চাদৰ সৈতে আহল বহল দীঘল হয় আমি বেছিকৈ জাপি থৈ দিছোঁ এয়া চাওকচোন বহুতখিনি জাপি থৈ দিছোঁ সেইকাৰণে এনেকৈ চুটিৰ দৰে দেখা পাব আপোনালোকে এয়া চাওক যথেষ্ট দীঘল হয় স্ল্যাব কটন পাছফালটো মই দেখাই দিছোঁ মাত্ৰ 1100 ল'ব পাৰিব ইয়াৰে এইটো মেখেলা হয় এখন মেখেলাখনো যথেষ্ট ধুনীয়া চাওক আৰু মেখেলাখন আছে ধুনীয়া ব্লাউজ পিচ আছে হেভি এখন মেখেলা আৰু ব্লাউজ পিচটো হ'ব এনেদৰে গোটেই গাত বুটা থকা গতিকে এইটো জোৰা আপোনালোকে ল'ব পাৰিব মাত্ৰ 1100 এতিয়া আৰু এটা ধুনীয়া জোৰা দেখাম এইটো এইটো এটা পিংক কালাৰ স্ল্যাব কটন জোৰা আৰু এই জোৰাটো আপোনালোকে লাভ কৰিব 1100 টকাত যথেষ্ট ধুনীয়া হয় ডিজাইন গতিকে ভাল লাগিলে এইটো ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব বহুত ধুনীয়া হয় বহুত ধুনীয়া আপোনালোকে 1100 টকাত ল'ব পাৰিব হোম ডেলিভাৰী হয়নে দিছে হয় হ'ব হোম ডেলিভাৰী হ'ব কেছ অন ডেলিভাৰী হ'ব আৰু অনলাইন পে'মেণ্ট কৰিলেও আপোনালোকৰ ঠিকনাত আমি পঠাই দিম বহুতেই ধুনীয়া হয় কাপোৰযোৰ এয়া চাওক কোৱালিটি বিৰাট ভাল পাব স্ল্যাব কটন আৰু ব্লাউজ পিচটো ইয়াতে এনেকৈ বুটা থাকিব গতিকে এইটো জোৰা আপোনালোকে ল'ব পাৰিব 1100 টকাত এতিয়া আৰু এটা ধুনীয়া জোৰা আপোনালোকক দেখাম চাওকচোন এইটো এইটো এটা বহুত ধুনীয়া জোৰা এইটো এটা ধুনীয়া হয় আৰু এইটো অলপ লতা ডিজাইন আছে এইটো জোৰা আপোনালোকে ল'ব পাৰিব এইটো স্ল্যাব কটন জোৰাই হয় চাইড পটি লগোৱা আছে আৰু ব্লাউজ পিচটো হ'ব হেভি তাৰপিছত আপোনাৰ পৰা বহুত নজনা কাপোৰৰ নাম জানিব পাৰিছোঁ দিছে হয় থেংক ইউ আৰু এয়া চাওক চাইড পটি আৰু এয়া এনেদৰে ধুনীয়াকৈ বুটা বছা আছে এয়া দহিটো কৰি দিয়া হৈছে স্ল্যাব কটন মই পাছফালটো দেখাই দিছোঁ যথেষ্ট ধুনীয়া হয় চাওক
পিন্ধিবলৈ ভাল পাব আপোনালোকে গৰমত। বেছি ডাঠো নহয়, পাতলো নহয়, কাপোৰটো আৰামদায়ক। এইটো ব্লাউজ পিচটো আৰু এখন মেখেলা, মেখেলাখনতো লতা ডিজাইনে আছে। এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা মাত্ৰ 1400 টকাত ল'ব পাৰিব, 1400ত ল'ব পাৰিব। যথেষ্ট ধুনীয়া য়েল্লো কালাৰ এইটো ডিজাইনৰ যোৰাটো, 1400 টকা। নেক্সট আপোনালোকক দেখাম এটা ধুনীয়া যোৰা। এইটো এটা যোৰা হ'ল নুনি কটন, কটন নুনি বুলি কয় কিছুমানে, কিছুমানে নুনি কটন বুলি কয়। দীপিকা দাসে লিখিছে, আজি দেৰিয়ে হ'ল জইন কৰা হয়, বাইদেউ অলপ দেৰি হৈছে, মিক্স পাট আজি দেখাব নোৱাৰিম, মিক্স পাট কালেকশ্যন ওচৰত নাৰাখিলোঁ। মাধুৰীমা গগৈয়ে দিছে, আপোনাৰ কথাবোৰ ভাল লাগে, ধন্যবাদ। এইটো এটা বহুত ধুনীয়া কটন নুনি, এনেদৰে বুটা বচা হৈছে। এখন মেখেলা আৰু এই তলত পাৰি থৈ দিয়াখন চাদৰ আৰু ভাঁজ কৰি ৰাখি থৈ দিয়াখন মেখেলা। আৰু এয়া চাওক, ধুনীয়াকৈ গুণাৰ কাম কৰা আছে এয়া, আৰু এয়া পিয়'ৰ নুনি কটন গুণাৰ কাম, বহুতেই চফ্ট হ'ব। পাছফালটো দেখাই দিছোঁ, বহুত ধুনীয়াকৈ বোৱা হৈছে। এইটো যোৰা ছাইড পটি আছে, মেখেলা আছে, ব্লাউজ পিচ আছে। মেখেলাখন দেখাই দিছোঁ, মেখেলাখন অলপ ফুলি দেখাই দিম। এইখন হ'ল মেখেলা, বহুত বেছি ধুনীয়া হয় মেখেলাখনো। আৰু ব্লাউজ পিচ আছে ইয়াত, ছাইড পটিও আছে। মেখেলাখন যথেষ্ট আহল বহল। তাৰপাছত ব্লাউজ পিচটো গোটেই গাত গুণাৰ কাম কৰা, এইটো ব্লাউজ পিচ। আৰু এয়া হ'ল ছাইড পটি। কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 2200 টকা, 2200, 2200ত পিয়'ৰ নুনি কটন এইটো যোৰা ল'ব পাৰিব। স্ক্ৰীনশ্বট ল'ব, ক'ত পোৱা যাব দিছে, হয় আপোনালোকৰ ঘৰৰ ঠিকনা দিলে, অনলাইন পে'মেণ্ট কৰিলে আপোনালোকৰ ঠিকনালৈ পাব, গুৱাহাটীতো পাব, হয় সকলো ঠাইতে পাব। নেক্সট আপোনালোকক এটা পিয়'ৰ কটন নুনি দেখাম, হোৱাইট কালাৰ, গেৰৰ ডিজাইন, বহুত ধুনীয়াকৈ গ্ৰীণ কালাৰ বুটা দিয়া হৈছে। এয়া চাদৰখনৰ মাজভাগ হ'ব আৰু এনেদৰে বুটা থাকিব, গ্ৰীণ কালাৰ। এইখন মেখেলা, মেখেলাখনৰ ওপৰলৈকে প্ৰায় বুটা আছে, আহল বহল হ'ব। ছাইড পটিকেইটাও গ্ৰীণ কালাৰে হ'ব। আপোনাৰ চইচবিলাক বহুত ধুনীয়া বা দিছে, ধন্যবাদ ৰুমি, ধন্যবাদ। বাইদেউ ভালনে দিছে, হয় ভালে আছোঁ। দীপকে দিছে, হোম ডেলিভাৰী হ'বনে, হয় হ'ব, বাইহাটা চাৰিআলিত পাব, হয় সংগীতানাথ পাব। চাৰুমাই দত্ত হাই, আৰু এয়া চাওক, এইটো যোৰা ল'ব পাৰিব 2200 টকা, 2200, গেৰ ডিজাইন, নুনি কটন, বহুতেই ধুনীয়াকৈ বোৱা হৈছে কাপোৰযোৰ, বিশেষকৈ বহুত চফ্ট হ'ব। এইখন মেখেলা আৰু এয়া ছাইড পটিকেইটা, আৰু ব্লাউজ পিচটো হ'ব চিম্পল, এনেকৈ ছাইড পটি থাকিব। কাপোৰযোৰৰ পাছফালটো দেখাই দিওঁ, কিছুমান মহিলাই আমাৰ পাছফালটো বিচাৰে, গতিকে দেখা চাব বিচাৰে চাদৰখনৰ, সেইকাৰণে এইদৰে ইয়াৰো পাছফালটো দেখাই দিছোঁ। এয়া চাওক, ধুনীয়াকৈ হাতে ঘূৰোৱা দি বোৱা হৈছে, মাকো মৰা হোৱা নাই, গতিকে ধুনীয়াকৈ লিপিট খাই আছে বুটাবিলাক পাছফালে, আগফালে যেনেকুৱা পাছফালেকেও তেনেকুৱা হয়। চাওক এয়া, এইটো ল'ব পাৰিব আপোনালোকে, স্ক্ৰীনশ্বট ল'ব। নেক্সট আপোনালোকক এইটো এটা বহুত ধুনীয়া অৰেঞ্জ কালাৰ কটন নুনি দেখাম, 800-1000ৰ ভিতৰত দেখাব, হয় 800-1000ৰ ভিতৰত। আপোনালোকে ইউটিউব চেনেলত মোৰ চাব, যোৱাকালি মই অফাৰত 1500 টকাত দুযোৰ কাপোৰ অফাৰ দিছোঁ, যদি আপোনালোকে চোৱা নাই সোনকালে চাই ল'ব মোৰ ডিয়ামো চিল্ক হাউচ ইউটিউব চেনেলত। যোৱাকালি ৰাতি মই 12:00 বজাত এটা ভিডিঅ' আপলোড কৰিছোঁ, বহুতে লৈ আছে যে এযোৰ শ্লেপ কটনৰ লগত এযোৰ পদ্মিনী কটন কাপোৰ অফাৰ, বাই ওৱান গেট ওৱান ফ্ৰী, মাত্ৰ 1500 টকাত দুযোৰ, আৰু সেয়া চাব আপোনালোকে সোনকালে। আৰু এয়া চাওক, ফেচবুক পেজত মই লিংকটো দি দিছোঁ, আপোনালোকে তাতে গৈ চাব পাৰিব। মেখেলাখন উল্টা হৈছে, আৰু এইটো এটা অৰেঞ্জ কালাৰত গ'ল্ডেন গুণা আৰু হোৱাইট কালাৰ সূতাৰ কাম কৰা পিয়'ৰ কটন নুনি যোৰা, যথেষ্ট আহল বহল হয়, পিন্ধি ভাল পাব আপোনালোকে। এই যোৰাটো আপোনালোকে ল'ব পাৰিব মাত্ৰ 2200, 2200 টকাত। আৰু মাকুমত পামনে দিছে, এগৰাকীয়ে দিছে গোলাঘাটত পামনে, হয় সকলো ঠাইতে পাব। এয়া চাওক পিয়'ৰ নুনি কটন, আপোনালোকে আপোনালোকৰ ঘৰৰ ঠিকনা দিলেই হ'ল, সকলো ঠাইতে পাব। অনলাইন ল'ব পাৰিব নাইবা কেছ অন ডেলিভাৰীয়ে ল'ব পাৰিব। আৰু এয়া চাওক, ছাইড পটি আৰু ডাৰ্ক অৰেঞ্জ কালাৰ কাপোৰযোৰ যথেষ্ট ধুনীয়া, আৰু ব্লাউজ পিচটো গোটেই গাত গুণাৰ এনেকৈ বুটা কাম কৰা আছে। এইটো হ'ব ব্লাউজ পিচ, অৰিজিনেল কালাৰটো এইটো চাওকচোন, এয়া এনেকৈ দেখাইলে অৰিজিনেল কালাৰটো আহিছে। এইটো ব্লাউজ পিচটো হেভি হ'ব, এখন চাদৰ কাপোৰযোৰ আপোনালোকে লাভ কৰিব মাত্ৰ 2200 টকাত। এতিয়া আৰু এটা ধুনীয়া যোৰা দেখাওঁ, এইটো এটা পিয়'ৰ কটন নুনি,
पियोर कॉटन नूनी स्काई ब्लू कलर बहुत बेसि बिक्री है यह जोड़ा तो बहुत बेसि मानने चॉइस करे सकुए भल पाए जोड़ा तो यह बुटाबी डार्क स्काई ब्लू ब्लैक और गोल्डेन बुटा एक अनकमन है कलर तो खूब कमक कपड़ बुआ है মাকুমত আমার শাখা আছে ইনুত গোহাই দাদা আপনি কন্টেক্ট করে লব শাখাত ক্যাশ অন ডেলিভারি লব পাৰিব আৰু আমাৰ লগত কন্টেক্ট করলে অনলাইন লব পাৰিব জুলি নেওক নাইস কালেকশন দিছে ধন্যবাদ প্ৰণবে দিছে গুড মর্নিং গুড মর্নিং এটো বহুত ধুনিয়া হয় আপোনালোকে এটো জোড়া লব পাৰে ধুনিয়াকে পিয়র কটন নুনিত বুয়াই চাওকচোন কটন নুনি সূতাটো কিমান কোমল দেখিছেনে আপোনালোকে এয়া চাওক ইমান কোমল হয় আৰু গতিকে এনেকুৱা এটা কাপোৰ কটন সূতাত কাপোরজোর বোয়া হয়েছে পাঁচফালটো মই দেখাই দিছো ধুনিয়াকে মিনা করে বোয়া হয়েছে কাপোরজোর একেবারে ধুনিয়া ডিজাইন আনকমন আর এখন হব ইয়ারে মেখেলা ইয়াতে সাইড পটি আছে আর ব্লাউজ পিস আছে এয়া চাও ব্লাউজ পিসটো হব হেভি ব্লাউজ পিসটো মই দেখাম আপনাদের ধুই দিয়েছোন অল্প সাদা ব্লাউজ পিসটো বহুত ধুনিয়াকে বোয়া হয়েছে ব্লাউজ পিসটো চাওকচোন এটো এইটো হ'ব ব্লাউজ পিস গোটেই গাত লতা ডিজাইন দিয়া হৈছে ব্লাউজ পিসটো আৰু এয়া হ'ল সাইড পটি আৰু এইটো ব্লাউজ পিস আপোনালোকে লাভ কৰিব মাত্ৰ 2200 টকাত এইটো ধুনিয়া এটা জোৰা বহুত ধুনিয়া লাগিছে দিছে ধন্যবাদ নেক্সট আপোনালোকক আৰু এটা ধুনিয়া জোৰা দেখাম এইটো গ্ৰে কালাৰ বহুত বেছি বিচাৰি আছে এই কালাৰটো নতুন ষ্টক নতুনকৈ বোৱা হৈছে আকৌ আপোনাৰ কাপোৰবোৰ ভাল লাগে দিছে সকলোৱে ধন্যবাদ আৰু এইটো জোৰা এটা ডাইট নুনি জোড়া ডাইট নুনি কেইবাটা কোৱালিটিটো পাব আপোনালোকে আজিকালি বাম নুনিটো বনাই পেলাই বহুতে ডাইট নুনি বুলি কয় কিন্তু ডিজাইন সেম হলেও পাতল থাকে দুবাৰমান ধোৱাৰ পাছত বেয়া হৈ যাব কিন্তু আমি যোনটো বনাওঁ পিয়ৰ ডাইট নুনি আৰু এইটো জোড়া আপোনালোকে লাভ কৰিব 2300 টকাত মাজত এনেকৈ গুণা সূতাৰ কাম কৰা আছে বগা ডলি সূতা আৰু গুণাৰ কাম কৰা গুণাটো ভাল কোৱালিটিৰ দিয়া হৈছে গুণাৰ লগতো কথা আছে গুণাটো যদি অলপ কম দামি গুণা সূতাটো লোৱা হয় গুণাটো তেতিয়াহ'লে পাছত এৰি যায় বা কালাৰ যায়গৈ তাম্বৰণীয়া হৈ যায় কিন্তু এইটো বহুত ধুনীয়া বিৰাট এটা জিলিকনি আহিব সূতাটোৰ যথেষ্ট দামী হয় ভাল হয় কোৱালিটি ভাল আৰু এয়া চাওক এনেদৰে গছ বুটা দিয়া হৈছে আৰু এইখন হ'ল ইয়াৰে মেখেলা মেখেলাখনতো হোৱাইট সূতা দিয়া হৈছে আৰু এনেকৈ গুণাৰ কাম কৰা হৈছে এইখন মেখেলাখন তাৰ পাছত ইয়াৰ লগত সাইড পটি আছে একেটা গুণা এটা সূতা এটা বুটা দিয়া হৈছে গোল বুটা আৰু ব্লাউজ পিচটো চিম্পল গেৰট ডিজাইনৰ গ্ৰে কালাৰ এইটো যোৰা আপোনালোকে 2300 টকাত ক্ৰয় কৰিব পাৰিব যথেষ্ট ধুনীয়া স্ক্ৰীনশ্বট ল'ব চাদৰখনৰ মাজভাগ আৰু ইয়াৰ সাইড পটি লগালে আৰু বেছি ভাল লাগিব কাপোৰযোৰ এতিয়া মই আৰু এটা ধুনীয়া লতা ডিজাইনৰ স্লেপ কটন দেখাম ৰেডি টু ৱেৰ মেখেলাখন কিন্তু চিলোৱা হোৱা নাই কিন্তু চাদৰখন ৰেডি টু ৱেৰ আছে চাদৰখন সাইড পটি আৰু এনেকৈ ব্লেক আৰু হোৱাইট দি দহি কৰি দিয়া হৈছে লতা ডিজাইন এয়া চাওক যথেষ্ট ধুনীয়া স্লেপ কটন আৰু এইটো ব্লাউজ পিচটো গোটেই গাত বুটা এইটো ল'ব পাৰিব আপোনালোকে বিলাচীপাৰাত আপোনাৰ দোকান আছেনে হয় অনলাইন ল'ব পাৰিব বিলাচীপাৰাৰ মাকুমৰো আছে আমাৰ হোৱাটছআপ নাম্বাৰটো লৈ ল'ব আপোনালোকে কেছ অন ডেলিভাৰী বিচাৰিলে কাপোৰযোৰ ল'ম বুলি আপোনাক এড্ৰেছ দিলোঁ পইচা দিব নোৱাৰিলোঁ মোবাইলটো পোৱালীয়ে পেলাই বেয়া কৰি দিলে অঁ গুঞ্জন ৰাভা হয় একো নাই আপোনালোকে আমি বেয়া পাইছোঁ বুলি ভাবিব নালাগে আপোনালোকে বুকিং কৰি কাপোৰ নল'লে আমি বেয়া নাপাওঁ একো নাই যেতিয়া আপোনাৰ দৰকাৰ হয় সুবিধা হয় তেতিয়া ল'লেই হ'ল কিবা কাৰণত আপোনালোকে বুকিং কৰাৰ পিছত নল'ব পাৰে নল'লেও আমি আপোনালোকক ধৰি নাথাকোঁ বেয়া নাপাওঁ আপোনালোকে যেতিয়া সুবিধা হয় তেতিয়া আমাক পে'মেণ্ট কৰি ল'ব কিন্তু কাপোৰযোৰ কিন্তু আপোনালোকে ধৰক আজি আছেনে নাই বুলি সুধিলে কিন্তু পিছদিনা আপোনালোকে পে'মেণ্ট কৰি দিলে তেনেকুৱা নকৰিব মানে পে'মেণ্টটো কৰাৰ আগত এবাৰ সুধি ল'ব যে কাপোৰযোৰ ৰেডি আছেনে কাপোৰযোৰ আছেনে নাই এবাৰ মেছেজ এটা কৰিব কাৰণ একাউণ্ট নাম্বাৰবিলাক আপোনালোকৰ লগত আমাৰ গৰমত ভাল পাব আৰু এটা স্লেপ কটন গ্ৰীণ কালাৰ লতা ডিজাইন এইটো যোৰা আপোনালোকে 1400 টকাত ক্ৰয় কৰিব পাৰিব 1400 বহুত ধুনীয়া চাওকচোন এনেদৰে বুটা বচা আছে আৰু ব্লাউজ পিচটো হ'ব হেভি আৰু এয়া চাওক মেখেলা বহুতেই ধুনীয়া হয় আপোনালোকে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নাম্বাৰ 882-844-768 নাম্বাৰটোত যোগাযোগ কৰিলে হ'ল
এটো জোড়া এনেকে ধুনিয়াকে দহি কৰা আছে গ্রিন কালার আৰু হোৱাইট কালার বুটা আছে কাৰণে গ্রিন আৰু আপোনালকে এজোৰ ভাল পাব গৰমত বিখেকে পিনি ভাল পাব মাত্র 1400 টকা স্লেপ কটন এতিয়া এটা নতুন ধুনিয়া ডিজাইন যথেষ্ট ভাইরাল হৈছিল এখন ফটো যোৱাবাৰ এইটো ডিজাইন বহুত চলিছিল বহুত ধুনিয়া লাগে যেতিয়া সিলাই পিন্ধিব বহুত বেছি ধুনিয়া লাগে ডার্ক অরেঞ্জ কালার বহুতৰ লগত এইটো জোড়া আছে যোৱা বছৰ আমি বহুত সেল কৰিছো এই জোড়াটো এটো সাইড পটিত নাথাকে কাখৰ লকে এনেকে ধুনিয়াকে ডিজাইন কৰা হৈছে বেঙুনিয়া মিনা কৰা হৈছে গোল্ডেন গুণাৰ মাজত কাখত এনেকে বুটা দিয়া হৈছে সাইড পটি নাই কাপোৰটো যথেষ্ট ধুনিয়া ডার্ক অরেঞ্জ কালার এখন হল সাদৰখন সাদৰখনৰ বুটাবিলাক চাওকচোন পাছফালটো মই দেখাই দিছো যথেষ্ট ধুনিয়া পিয়ৰ ডাইট নুনি আৰু এয়া মেখেলা এখন সাদৰখন এনেদৰে বুটাবিলাক বসা হৈছে এখন মেখেলা বহুত ধুনিয়া জোৰাটো আপোনালোকে ডাইট নুনি আমাৰ পৰা মাত্র 2300 টকাত ল'ব পাৰিব এয়া সাইড পটি আৰু ব্লাউজ পিস সিম্পল 2300ত লাভ কৰিব এটো যথেষ্ট ধুনিয়া ডাইট নুনি জোৰাটো স্ক্রিনশট লৈ ল'ব যিটো জোৰা আপোনালোকে ল'ব বিচাৰে 2300 নেক্সট আপোনালোকক আৰু এটা ধুনিয়া জোৰা দেখাম এটো এটা ডাইট নুনি জোৰা গ্রিন কালার গেৰ ডিজাইন আৰু এই ডাইট নুনি জোৰাটো আপোনালোকে আমাৰ পৰা লাভ কৰিব 2300 2300 টকাত বহুত ধুনিয়া লতা ডিজাইন দিয়া হৈছে এনেদৰে পেমেন্ট কৰি বুকিং কৰিও নাপালো দিছে হয় আসলতে কেতিয়াবা আপোনালোকে কারণ এজোৰ কাপোৰ থাকে তিনি চাৰিগৰাকীয়ে একাউণ্ট নাম্বাৰ লয় যিগৰাকীয়ে আগতে পেমেন্ট কৰে তেওঁকে দিয়া হয় আৰু পিছত পেমেন্ট কৰিলে দিয়া নহয় পেমেন্টটো ৰিফাণ্ড কৰি দিয়া হয় নাইবা তাৰ বদলি আপোনালোকে বেলেগ কাপোৰ চয়েছ কৰিব পাৰিব আৰু এয়া চাওক কাৰণ কেতিয়াবা তেনেকুৱা হৈ যায় কেতিয়াবা পেমেন্ট কৰিলেও কাপোৰ নাপায় বহুতে তাৰ বাবে আপোনালোকে বেয়া পাব নালাগে কাৰণ আপোনালোকে গম পায় আমাৰ এই ফেচবুক পেজটোত 1,00,000ৰ ওপৰত দৰ্শক জড়িত হৈ থাকে গতিকে কাৰ পছন্দ কোনটো সময়ত হৈ যায় ক'ব নোৱাৰি আৰু একাউণ্ট নাম্বাৰবিলাক বিশেষকৈ আপোনালোকৰ লগত থাকে সেইকাৰণে বহুতে পেমেণ্ট কৰি দিয়ে কাপোৰযোৰ আগতে পাবৰ বাবে আৰু সেইটো কাৰণে আমিও দিব নোৱাৰোঁ কেতিয়াবা কেতিয়াবা এটা পিচ এক পিচে বোৱা থাকে আৰু এটা পিচ বওঁতে অলপ দিন সময় লাগে 10-15 দিন লাগে এটা পিচ বওঁতে যিহেতু বোৱা কাপোৰহে হয় সেইকাৰণে অলপ দিন ৰখিব লগা হয় কেতিয়াবা এইটো জোৰা আপোনালোকে ল'ব পাৰিব বহুত ধুনীয়া গুণা আৰু সূতাৰ কাম কৰা এখন মেখেলা ব্লাউজ পিচ সাইড পটি এয়া সাইড পটি আৰু ব্লাউজ পিচটো চিম্পল আপোনালোকে এইটো 2300 টকাত ক্ৰয় কৰিব পাৰিব এতিয়া আৰু এটা ধুনীয়া জোৰা দেখাওঁ স্লেপ কটন পিংক কালাৰ লতা ডিজাইন এইটো আপোনালোকে 1400 টকাত ক্ৰয় কৰিব পাৰিব 1400 বহুত বেছি ধুনীয়া কালাৰটো লাইট পিংক কালাৰ এয়া গোটেই গাত বুটা দিয়া হৈছে সৰু সৰু বুটা আৰু আচলটো তেনেদৰে লতা আৰু এয়া দহি কৰা আছে মেখেলাখন চিলালে আৰু ব্লাউজটো চিলালে হ'ল ৰেডি টু ৱেৰ লাভ কৰিব মাত্ৰ 1400 টকাত 1400 স্ক্ৰীনশ্বট ল'ব যিটো যোৰা আপোনালোকে ভাল পায় আৰু এটা কথা আপোনালোকক জনাব বিচাৰিছোঁ এইখিনিতে যিহেতু প্ৰত্যেকগৰাকী দৰ্শকে লাইভটো চাই আছে আমাৰ অল আসাম দিয়ামৌ সাব ব্ৰাঞ্চ বুলি এটা নতুন পেজ খুলিছোঁ যিটো পেজত নেকি আপোনালোকে প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ আমাৰ সাব ব্ৰাঞ্চ মেম্বাৰসকলে ধুনীয়াকৈ আপোনালোকক সেই পেজটোত ভিডিঅ' কৰি তেখেতসকলৰ কালেকশ্যন অৰ্থাৎ দিয়ামৌৰ কালেকশ্যনবিলাক দেখাব আৰু আপোনালোকে যদি ল'ব বিচাৰে তেখেতসকলৰ পৰা নিজৰ নিজৰ জিলাত নিজৰ নিজৰ এৰিয়াত আপোনালোকে কেছ অন ডেলিভাৰী ল'ব পাৰিব আৰু বাইদেউসকলৰ কালেকশ্যনবিলাক যিবিলাক দিয়ামৌ কালেকশ্যন বাইদেউসকলৰ লগত আছে কাৰোবাৰ ঘৰত ষ্টক কৰি ৰাখিছে কাৰোবাৰ দোকানত সেইবিলাক আপোনালোকৰ ওচৰত দেখাইছে আমাৰ পেজৰ জৰিয়তে আৰু সেই পেজত আপোনালোকে কণ্টেক্ট কৰি ল'ব তেখেতসকলৰ মোবাইল নাম্বাৰত আৰু তেখেতসকলে ধৰক আমাৰ ধৰক এটা এযোৰ কাপোৰ আপোনালোকৰ পচন্দ হৈছে ডিব্ৰুগড় ব্ৰাঞ্চৰ বা লখিমপুৰ ব্ৰাঞ্চৰ বা নগাঁও ব্ৰাঞ্চৰ সেই কাপোৰযোৰ আপুনি বেলেগ ডিষ্ট্ৰিক্টত থাকিলেও অৰ্ডাৰ কৰিব পাৰিব বাইদেউসকলে আপোনালোকক কুৰিয়াৰ কৰি পঠাই দিব আৰু যদি নিজৰ ডিষ্ট্ৰিক্টৰ হয় তেতিয়াহ'লেতো আপোনালোকক কেছ অন ডেলিভাৰী ব্যৱস্থাৰে তেখেতসকলে পোৱাই দিব আৰু গোটেইবিলাক আমাৰ দিয়ামৰ কালেকশ্যন হয় তাতে বেলেগৰ কাপোৰ আপোনালোকে নাপাব গতিকে ছেম দামত কাপোৰবিলাক ক্ৰয় কৰিব পাৰিব এইটো এটা ৰেড কালাৰ বহুত মহিলাই বিচাৰি থাকে ৰঙা ৰঙৰ কটন নুনি আৰু ৰঙা ৰঙৰ কটন নুনি কাপোৰযোৰ যথেষ্ট ধুনীয়াকৈ বোৱা হৈছে
এয়া চাও পাঁচপালটো মই দেখাই দিছোঁ। পিয়ৰ কটন নুনি এযোৰ আপোনালোকে 2300 টকাত ক্ৰয় কৰিব পাৰিব। এখন হ'ল ইয়াৰে মেখেলা। সেইকাৰণে আপোনালোকে যিসকলে চাই আছে মোৰ এইটো পেজত জড়িত হৈ আছে তেখেতসকলে আৰু নতুন কালেকশ্যন চাই থাকিবৰ কাৰণে আমাৰ অল আসাম ডিয়ামো সাব ব্ৰাঞ্চ গ্ৰুপটোত মানে জইন হ'ব, সোনকালে ফলো কৰি ল'ব। মই লিংকটো পেজত অলপ পাছত দি দিম বা আপোনালোকে চাৰ্চ কৰি ওলাব পাৰে। এইটো ব্লাউজ পিচ কাপোৰযোৰৰ দেই, এই কাপোৰযোৰৰ ব্লাউজ পিচ আৰু এইকেইটা ছাইড বটি যথেষ্ট ধুনীয়া হয়, আপোনালোকে লাভ কৰিব মাত্ৰ 2300 টকাত। ভাল লাগিছে দিছে, ধন্যবাদ। আৰু এটা ধুনীয়া যোৰা দেখাওঁ, বেবি পিংকৰ এচি কটন, বেবি পিংক এচি কটন। সেই থাকটো লৈ আছোঁ, কম দামী কাপোৰখন লৈ আছোঁ গোটেইটো। এইটো যোৰা আপোনালোকে লাভ কৰিব, খুলি দিয়াচোন, এইটো যোৰা আপোনালোকে লাভ কৰিব, যথেষ্ট ধুনীয়া হয়, মাত্ৰ 1600 টকাত। বেবি পিংক কালাৰ এচি কটন, নুনিপাট আৰু মাছৰাইজ বোৱা, ব্লাউজ পিচটো চিম্পুল হ'ব। আৰু বহুতে অলপ কম দামৰ কাপোৰ বিচাৰি আছিল 800-1000ৰ ভিতৰত, মই সেইকাৰণে কেইযোৰমান নতুনকৈ আকৌ এতিয়া মই দেখাব লৈছোঁ। চাওকচোন এয়া কাপোৰ, যোৱাকালি মই মোৰ ইউটিউব চেনেলত হেৰি দিছোঁ, অফাৰ দিছোঁ, আৰু আজি এতিয়া মই আপোনালোকক কোনটো কালাৰ পচন্দ হয় লৈ ল'ব পাৰে। শ্লেপ কটনৰ লগত যদি এনেকুৱা এটা যোৰা লয় আপোনালোকে 1500 টকাত অফাৰ হিচাপে ল'ব পাৰিব। সেই ভিডিঅ'টোত যিকেইযোৰ 10-20যোৰ কাপোৰ মই যোৱাকালি ইউটিউব চেনেলত দিছোঁ, অলপ পাছত মই পেজতো আপলোড কৰি দিম বাৰু। আৰু এনেকুৱা কম প্ৰাইজত ঘৰত পিন্ধিবৰ বাবে গৰমৰ দিনত মহিলাসকলে ব্যৱহাৰ কৰিব পাৰিব, বহুত ধুনীয়া। আৰু এনেকুৱা কাপোৰ দেখাওঁতে মই এটা কথা ক'ব বিচাৰিছোঁ যে এনেকুৱা কাপোৰ আপোনালোকে মাৰ্কেটত 250, 350, 350 বিভিন্ন দামত পাব, কিন্তু কোৱালিটি প্ৰত্যেকৰে বেলেগ বেলেগ। আৰু আমাৰ যিটো হয় ধুনীয়াকৈ বোৱা হৈছে, ছাইডটো দেখিলেই গম পাব, যিবিলাক কম প্ৰাইজৰ হয় একেবাৰে পাতলকৈ বোৱা থাকে আৰু কাষৰ এইবিলাক ওলাই যায় পূৰা, কিন্তু আমাৰ সেইটো নহয়, ডিজাইন ছেম হ'ব পাৰে কিন্তু কোৱালিটি বেলেগ, সেইকাৰণে আপোনালোকে ভুল নুবুজিব। আৰু এনেকুৱা কাপোৰ এযোৰকৈ যদি লয় আপোনালোকে 600 টকাত ল'ব পাৰিব, কাৰণ আমি শ্বিপিং চাৰ্জটো 100 মান পৰে, সেইটো আমাৰ ফালৰ পৰা দি দিওঁ আপোনালোকৰ ঠিকনালৈ পঠাওঁতে কাপোৰযোৰ ডিটি ডিচিত। সেইকাৰণে এয়া কাপোৰ আৰু সেইকাৰণে আপোনালোকে এনেকুৱা কাপোৰবিলাক আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 600 টকাত যদি এটা যোৰা লয়। 600কৈ আপোনালোকে ক্ৰয় কৰিব পাৰিব, বিভিন্ন কালাৰ আছে, আপোনালোকৰ কোনটো কালাৰ পচন্দ হয় লৈ ল'ব। মই এটা যোৰা বাৰু খুলি দেখাম, এয়া চাওক, মই এইটো ডিজাইনৰ বিভিন্ন কালাৰ দেখাইছোঁ, বিভিন্ন ডিজাইনত আছে, আমি নেক্সট ভিডিঅ'টো আপোনালোকক দেখাম বিভিন্ন কালাৰত বিভিন্ন ডিজাইনত আছে। এয়া চাওক কোনটো কালাৰ আপোনালোকৰ পচন্দ হয় আপোনালোকে টিক মাৰ্ক দি দিব, স্ক্ৰীনশ্বটটো উঠাই লওক গোটেইকেইযোৰৰ। বগাও আছে, তেনেদৰে বগা আছে, গুলপীয়া আছে, ৰঙা আছে, মই এইকেইযোৰ আপোনালোকক দেখালোঁ, স্ক্ৰীনশ্বটটো লৈ আপোনালোকে হোৱাটছআপত মেছেজ কৰিব। মই ইয়াৰে এটা যোৰা খুলি দেখাম, ৰেটটো খুলি দেখাম মই এতিয়া আপোনালোকক কেনেকুৱা হয় ডিজাইনটো, এয়া চাওকচোন মই দেখাব লৈছোঁ আপোনালোকক। এতিয়া অৰ্ডাৰ দিলে পামনে দিছে, হয় পাব। এয়া চাওক এইখন চাদৰ, চাদৰখন এনেকুৱা হ'ব, যথেষ্ট ধুনীয়া, আহল বহল হ'ব, এনেকুৱা হ'ব প্ৰত্যেকযোৰ কাপোৰৰ চাদৰখন এনেকুৱা থাকিব, ছাইডত এনেকৈ পাপতি নাথাকে, পাৰি থাকিব আৰু ব্লাউজ পিচ নাথাকে। এয়া যিহেতু ঘৰত ব্যৱহাৰ কৰা মেখেলা চাদৰহে, এইখন মেখেলা, এইটো হ'ব ছেটটো, এনেধৰণৰ হ'ব। যিসকল মহিলাই ঘৰত মেখেলা চাদৰ পিন্ধি থাকে তেখেতসকলে এই কাপোৰযোৰ ঘৰত বিশেষকৈ ঘৰৰ কাম বন কৰোঁতে পিন্ধোঁতে বহুত ভাল পাব, আৰামদায়ক হয়। নেক্সট আপোনালোকক আৰু এটা এচি কটন যোৰা দেখাম, এতিয়া এইটো আপোনালোকে স্ক্ৰীনশ্বট ল'ব পাৰিব, সেইটো যোৰা খুলি দিয়ে আণ্টি, এতিয়া এটা ধুনীয়া এচি কটন যোৰা দেখাব লৈছোঁ আপোনালোকে চাওকচোন। এইটো এটা বহুত ধুনীয়া এচি কটন, কালাৰটো ভাল লাগিল সেইকাৰণে এইটো যোৰা দেখাইছোঁ। এইটো যোৰা আপোনালোকে লাভ কৰিব আমাৰ পৰা মাত্ৰ 1600 টকাত, 1600, গেৰ ডিজাইনৰ এচি কটন, সোনকালে আঁতৰা,
এয়া চাওক গেৰ ডিজাইন চাদৰখনৰ মাজত এনেকে ডিজাইন কৰা আছে এটো চাদৰখনৰ মাজত এনেকে ডিজাইন থাকিব এটো গেৰ ডিজাইন বুলি কোৱা হয় ধুনিয়াকে বুটা বসা হৈছে পাছফালটো মই দেখাই দিছো আৰু এজোৰ আপোনালোকে 1600 টকাত লব পাৰিব যথেষ্ট ধুনিয়া হয় স্ক্রিনশট ললে হল কেনেকে অর্ডার করিম দিছে আপনালকে স্ক্রিনশট লব স্ক্রিনশট লয় আমার 8247768 হোয়াটসঅ্যাপ নাম্বার পঠাই দিব আর আপনালকে যদি লব বিচাৰে একাউন্টত পেমেন্ট করে স্ক্রিনশট দিব পেমেন্ট করার আর তেতিয়া আপনালকৰ ঠিকনাত আমি কাপড়বিলা কুরিয়ার করে পঠাম কাপড়বিলা মানে মুগা কালারটি আর এটো এটা বহুত ধুনিয়া জোড়া এটো এটা হয় মিক্স পাট কম প্রাইজর মিক্স পাট আপনালকে এটো জোড়াও লব পাৰিব যথেষ্ট ধুনিয়া সুমন আহিব নহয় চাপি দিব বহুত ধুনিয়া হয় আর এই জোড়াটো আপনালকে মাত্র 1500 টাকাত লব পাৰিব 1500 এটো মিক্স পাট জোড়া সৰু সৰু বুটার বিভিন্ন কালার পাব মই এটো এটা পিস দেখাই দিলো আপনালোকক মাত্র লাভ করিব আপনালকে 1500 টাকা যথেষ্ট ধুনিয়া এতিয়া মই আৰু দুটামান জোড়া আপনালোকক ধুনিয়া ধুনিয়া দেখাম কারণ বহুত দর্শকে চাই আছে নগাঁওত ব্রাঞ্চ আছে হয় নগাঁওত ব্রাঞ্চ আছে নগাঁৱৰ পৰা আপোনালোকে লব পাৰিব ধন্যবাদ সকলোৱে কমেন্ট কৰি থকাৰ বাবে আৰু ইয়াৰ লগত আছে এটো এটা বহুত ধুনিয়া জোড়া এটো এটা পিয়ৰ নুনি মুগা কালাৰ পিয়ৰ নুনি আৰু এনেদৰে বুটা মাল্টি কালাৰ অৰ্থাৎ বিভিন্ন কালাৰ বুটা দিয়া হৈছে আৰু এইখিনি আসলটো নাম্বাৰটো মোৰ 8822844768 ছশৰ যোৰ দোকানত কিনিলে কিমান হ'ব জ্যোৎস্না ডেকা ছশৰ যোৰ দোকানত কিনিলে হয় আপোনালোকে আমাৰ দোকানত আহিলে গম পাব আৰু এইটো যথেষ্ট ধুনিয়া হয় আৰু এইটো যোৰা বিৰাট ধুনিয়া এখন মেখেলা চাওকচোন এখন মেখেলা মুগা কালাৰ ডাই নুনি পিয়ৰ নুনি এইটো যোৰা আপোনালোকে 2000 টকাত ক্ৰয় কৰিব পাৰিব লগত থাকিব ব্লাউজ পিচ এইটো ব্লাউজ পিচ হেভি গোটেই গাত বুটা আছে ব্লাউজ পিচটো বহুত ধুনিয়া বহুত ধুনিয়া চাই চাদৰখন ধুনিয়া এখন মেখেলা চাদৰ ব্লাউজ পিচ যদি আপোনালোকে ল'ব বিচাৰে ল'ব পাৰে বিৰাটেই ধুনীয়া হয় স্ক্ৰীনশ্বট ল'ব আৰু কাপোৰযোৰ আপোনালোকে লাভ কৰিব মাত্ৰ 2000 টকা আৰু ধুনীয়া ধুনীয়া কালেকশ্যন আপোনালোকক দেখাম চাই থাককচোন আপোনালোকে এটো বহুত ধুনীয়া হয় আৰু এতিয়া মই আপোনালোকক আৰু এটা ধুনীয়া যোৰা দেখাম ডাইট নুনি যোৰা এইটো স্ক্ৰীনশ্বট লৈ লওক এতিয়া ডাইট নুনি যোৰা হোৱাইট কালাৰ এযোৰ দেখাম এইটো হোৱাইট কালাৰ কেইবাপিছো আমি বনাই ৰাখিছোঁ বহুতে ভাল পায় এতিয়া গৰমৰ দিন ডাইট নুনি 2300 ল'ব পাৰিব ছাইড পটি লগাব লাগিব আৰু এইখন হ'ব ইয়াৰে মেখেলা মেখেলাখন যথেষ্ট ধুনীয়া গছবুটা বিভিন্ন কালাৰ আছে নীলা হালধীয়া সেউজীয়া গুলপীয়া আৰু এনেকৈ মীনা কৰা আছে গোল্ডেন গুণা মীনা আৰু এইখন মেখেলা ইয়াৰে এইখন চাদৰ যোৰাটো আপোনালোকে লাভ কৰিব 2300 টকা আৰু লগত ছাইড পটি আছে এয়া চাওক বুটাবিলাক যথেষ্ট ধুনীয়াকৈ বোৱা হৈছে এয়া গুণাৰ কাম কৰা ছাইড পটি আৰু ব্লাউজ পিচটো চিম্পুল নগাঁও ক'ত আছে দিছে এগৰাকীয়ে পূজা দীপিকাই লিখিছে যোৰহাটত আছেনে হয় আছে যোৰহাট নগাঁও সকলোতে আছে আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব নেক্সট আৰু এটা বহুত ধুনীয়া যোৰা দেখাইছোঁ পিয়ৰ এচি কটন 2000 টকাত ক্ৰয় কৰিব পাৰিব যথেষ্ট ধুনীয়া ডিজাইন আকাশী ৰঙত এনেদৰে বুটা বসা আছে এয়া চাওক এইটো গেৰৰ ডিজাইন এনেদৰে বুটা বসা আছে বেছি ডাঠো নহয় পাতলো নহয় কাপোৰটো চাওক একেবাৰে কোমল কাপোৰ গৰমত পিন্ধি যথেষ্ট ভাল পাব এয়া চাওক আৰু এইটো চাদৰখনৰ মাজভাগত থাকিব আমি এটা এটা ছাইড দেখাইছোঁ দুটা ছাইড আছে চাদৰখনৰ বহুত দীঘল হয় চাদৰবিলাক এইটো যোৰা এইখন হ'ব মেখেলা আৰু এই যোৰাটো 2000 টকাত ক্ৰয় কৰিব পাৰিব যথেষ্ট ধুনীয়া হয় এইখন চাদৰখন আৰু এইখন মেখেলাখন গেৰৰ ডিজাইন মানে গোটেই গাতে বুটা আছে চাদৰখনৰ আৰু লগত মেখেলা আছে আৰু ইয়াৰ মেখেলাখনো যথেষ্ট আহল বহল এয়া ছাইড পটি ব্লাউজ পিচ চিম্পুল এইটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আপোনালোকক আৰু এটা ধুনীয়া যোৰা দেখাম দেখাই থৈছোঁ এইটো এটা এচি কটন যোৰা
এসি কটন জোড়া বহুত ধুনিয়া চাওকসুন আপনাদেরকে বহুত ধুনিয়া হয় এসি কটন জোড়া এসি কটন জোড়া এটো জোড়া কালারটো বিরাতে আনকমন হয় আর এটো জোড়া আপনাদের লব পাইব আমার পৰা মাত্র 1500 টাকা 1500 আর এয়া চাওক চাদরখন এয়া সাইডপতি মেখেলা আর এয়া চাদর মাত্র 1500 টাকাত লব পাইব বহুত ধুনিয়া হয় কালারটো আনকমন নেক্সট আপনার একটা বিরাট ধুনিয়া মানে নুনি কটন জোড়া দেখাম কালারটা বহুত বেশি ধুনিয়া চাওকসুন এই কালারটা এটু কটন নুনি অর্থাৎ নুনি কটন আর নুনি কটনত এই কালারটা বহুত বেশি ভাল লাগে এটু চাওক লগতে এখন মেখেলা আছে ধুনিয়াকে হালধিয়া বুটা আছে গুণা ব্যবহার করা হওয়া নাই কোলা মিনা করা হয়েছে এখন মেখেলা অরিজিনাল কালারটো এটু চাওকসুন অল্প আঁতৰৰ পৰা দেখালে অরিজিনাল কালারটো আহে ওচৰলৈ নিলে অল্প কালারটো বেলেগ দেখায় এয়া চাওক আৰু আমি কাপোৰবিলাক আপোনালোকক দিনৰ পোহৰত দেখাই আছো গতিকে ইয়াতে লাইট ব্যৱহাৰ কৰা হোৱা নাই গতিকে যিটো অরিজিনাল কালাৰ সেইটো কালাৰ আপোনালোকে দেখিছে আৰু এয়া চাওক এয়া বহুত ধুনিয়া যেতিয়া এয়া চাওক এখন মেখেলা আৰু এয়া সাইডপতি এটো ব্লাউজ পিস আর কাপড়জোর আপনাদের 2300 টাকা লব পাইব 2300 এটি একটা ধুনিয়া এসি কটন জোড়া দেখাম আপনার এইটু অল্প আনকমন বুটা দিয়া হয়েছে এসি কটন কি কৈছিল এইটু একেবারে আনকমন ডিজাইন দিয়া আছে আপনাদের গম পাইছে ডিজাইনটা চাওকসুন আমি সদায় নতুন নতুন ডিজাইন ব্যবহার করো গতিকে আমার আমার যিকেগৰাকী ছোৱালীয়ে কাপোৰ বয় সিহঁতে এইটো ডিজাইন দিছে বাইদেউ এইটো ডিজাইন দিছোঁ কেনেকুৱা লাগিব বুলি কৈছে মই কিন্তু ডিজাইনটো ভালে দেখিছোঁ আপোনালোকে কেনেকুৱা পাইছে চাওকচোন আৰু এইটো কি হয় বাৰু আপোনালোকে কমেণ্ট কৰিবচোন চাইকেল আছে নহয় কৰিব চাইকেল আছে তাতে আছে কিটকেট এটা আছে হালধীয়া আৰু সিহঁতে কাপোৰবিলাক ডেইলি ডিজাইন বেলেগ বেলেগ ডিজাইন দি দি বৈ থাকে বৈ বোৱাৰ পাছত মাজে মাজে এনেকুৱা উল্টা পুল্টা ডিজাইন দি দিয়ে কিন্তু ভাল লাগে এয়া দেখা পাইছেনে আপোনালোকে এইটো ৰেড ব্লেক এয়া চাওকচোন কিন্তু ভাল লাগিছে এইখন হ'ল মেখেলা এচি কটন এইটো যোৰা আপোনালোকে 1800 টকাত ল'ব পাৰিব 1800 1800 টকাত এয়া চাওক বহুত ধুনীয়াকৈ বুটা বাচি দিছে এইখিনি ধন্যবাদ ধুনিয়া লাগিছে কৈছে ধন্যবাদ আপোনালোকক সকলোকে এয়া চাওক এখন মেখেলা সাইডপতি আছে ইয়াত এয়া আৰু ব্লাউজ পিস ভাল লাগিছে দিছে দেই ধন্যবাদ ভাল লাগিছে একেবাৰে আনকমন বুটা আজিলৈকে কোনো এনেকুৱা দিয়া নাই চাগে কি বুলি কৈছিলে কেকেৰা নে গোটাবিলাক কেঁকুৰা হয় হয় ৰুণু গগৈ বাইদেউ হয় কেঁকুৰা কেঁকুৰা দিছে যিসকলে খাই ভাল পায় ডিজাইনটো ভাল পায় কিন্তু একেবাৰে ধুনীয়া দেখে দোকানৰ পৰা কিন্তু চেল হৈছে কিছুমানে চুই পেলাই ডিজাইনটো আনকমন দেখি লৈছে কেঁকুৰা ডিজাইন আৰু আপোনালোকক ধুনীয়া ধুনীয়া ডিজাইন দেখাম আমাৰ ছোৱালীবিলাকে যি টি ডিজাইন দি দিয়ে আজিকালি আচলতে ডেইলি কাপোৰ বৈ বৈ কি কৰোঁ কি নকৰোঁকৈ নিজে নিজে সিহঁতে আজিকালি ডিজাইনবিলাক কৰি থাকে আৰু এটা আপোনালোকৰ আৰু ধুনীয়া ডিজাইন এটা দেখাম বিৰাতে হাঁহি উঠিব আপোনালোকৰ চাওকচোন এয়া এটা কটন নুনি চিলভাৰ গুণা এইটো বহুত বেছি চলে বহুত পুৰণা ডিজাইন কিন্তু বহুত এতিয়ালৈকে চলি আছে কেঁকুৰা কেঁকুৰা দিছে হয় ধন্যবাদ কেঁকুৰা দিছে আৰু কিছুমানে কেকেৰা বুলিও কয় গতিকে বিভিন্ন ঠাইত বিভিন্ন নাম গতিকে এয়া চাওক এয়া চাইডপতি
সিলভার গুণার কাম করা, আর এই গ্রে কালার কটন নুনি, আর এই নেভি ব্লু কালার বই দিয়া হয়েছে, কারণে ব্লাউজ পিসটা এই নেভি ব্লু কালার আসছে। চাওকসন এই ব্লাউজ পিস গোটেই গাত গুণার কাম করা আছে। ব্লাউজ পিসটা 2300 টাকাত লব পাৰিব, 2300। এতিয়া এটা একে আরো হাঁহি উঠা ডিজাইন দেখাম আপনাদের, চাওকসন কি করেছে আমার যিকেগৰাকী বুয়নিয়ে চকলেট খাই ভাল পায়, তেখেতসকলে আমার কাপড়ত চকলেটৰ নাম লিখি দিছে, চাওকসন আর কি লিখিছে বাৰু আপনাদের কোকসুন। এয়া এই কাপড়জোৰ আমার শিপিনীকেজনীয়ে নহয়, আসলে আমার লড়াকেজনে বইছে। আমার যিসকলে কাপড় বয়, কিছু লড়াও বয়, সেই লড়াবিলাকে এয়া কি করেছে দেখিছেনে, কেকুরা কাপড়জোৰ ভাল লাগিছে দিছে হরেশ্বর শর্মা দাদা, ধন্যবাদ। আসলে আমি আনকমন অল্প পিঁধিব লাগে, আর এইটো আরো বেশি যিসকলে আমার লড়াকেজনে যিসকলে চকলেট খাই ভাল পায়, কিটকেট ফুলর বুটা কিটকেট লগাই দিছে চাওকসুন, কিন্তু ভাল লাগিছে কাপড়জোৰ। আর এটা খুব সোনকালে ধুনিয়া একটা ডিজাইন আমি বনাইছো, সেটো আপনাদের ওসর লই আহিম, রেডি হয়ে গেছে কিটকেট। হয় ধন্যবাদ। আসলতে এয়া চাও, এনেদরে ধুনিয়াকে বুটা বই দিছে, এটো আমার কেকুরাটো ছোৱালীকেজনীয়ে বইছে, আর এয়া লড়াকেজনে বইছে, সিহঁতে কেকুরা দিয়ার কারণে অলপ আনকমন করেছে, সেই কারণে দিলে কিটকেট, মজা দিছে, ধন্যবাদ। কিন্তু ডিজাইনটা ভাল লাগিছে চাওকসুন, এই যোরা এসি কটন, এই যোরা আপনাদের লব পাৰিব আমারপরা 1600 1600 টাকাত। এখন মেখেলা আর সাইডপটি আছে, সাইডপটি কেটাও ধুনিয়া হয় চাওকসুন, সাইডপটি কেটা গোল গোল বুটা দিয়া হয়েছে, আর এই তলর ভাগত গোল গোল বুটা ইয়েলোত। দোকানটো আছে আমার মঙ্গলদৈ সিকদার মার্কেট, আর অসমৰ বিভিন্ন ঠাইত আমার শাখা আছে, তারপরও লব পাৰিব আপনাদের। এই নেক্সট এটা বিরাট ধুনিয়া আর ধুনিয়া কালার এটা দেখাম, এয়া চাও। আসলতে বুয়নীবিলাকে দিন রাতে বই থাকে, কি করো কি নকর, সিহঁতে মাঝে মাঝে তেনেকুৱা অলপ বুটাবিলাক আনকমন লাগে, আনকমন বোৱা বুলি কলে তেনেদরে করে, কিন্তু ইয়ার ভিতর একটা ধুনিয়া ডিজাইন আহি আছে আপনাদের ওসর আনিম, বোৱা হয়ে গেছে, 10 পিস রেডি হলে আপনাদের ওসর লই আহিম। আর এয়া চাও, এই একটা ধুনিয়া হয় সিলভার গুণার কাম করা হয়েছে, আর রঙা বুটা দিয়া হয়েছে, খাবলে মন গেছে দিছে, হয় ধন্যবাদ। আর এইটার কারণে আপনাদের যে কাপড়জোৰত কেকুরা কিটকেট দিছো বলে আক আপনাদের সেইটো বেলেগলে ঢাল নিনিব, জাস্ট এইটো আপনাদের বুটাবিলাক তেনেকুৱা বোৱা হৈছে। আর এয়া চাও, এটা যথেষ্ট ধুনিয়াকে বোৱা হৈছে। আর এইখন হল মেখেলা, এইখন চাদর, আর এই ডিজাইনটা আপনাদের লব পাৰিব, পিওর কটন নুনি, এইযোৰ আপনাদের লাভ করব 2300 টাকা, 2300। আর ইয়াতে আছে সাইডপটি আর ব্লাউজ পিস আছে, ব্লাউজ পিসটা অল্প বুটা আছে, এইখানে বুটা আছে ব্লাউজ পিসত, বহুত ধুনিয়া হয়, পিওর কটন নুনি আপনাদের লাভ করব 2300 টাকাত। শিবসাগর কত পাব দিছে, হয় পাব আপনাদের, শিবসাগর আমার শাখা আছে, কন্টেক্ট নাম্বার লই লব। আর এই একটা কটন নুনি, বহুত ধুনিয়া হয়, জোরটা দিলে হব, কটন নুনি বহুত ধুনিয়া, এয়া চাওকসুন, এনেকে গেরো ডিজাইন, এই যোরা আপনাদের লাভ করব মাত্র 2200 টাকা, 2200। গ্রে কালার ডাইট নুনি আছে নিছে, হয় বাইদেউ দেখালো গ্রে কালার যোৰ, আর বেলেগ ডিজাইনত এতিয়া এভেলেবল নাই ঘরত, এইটো কেকুরা ডিজাইন হয় কিন্তু ভাল লাগিছে, ধন্যবাদ। হয় এয়া চাওক, এখন মেখেলা আর চাদর, বহুত ধুনিয়া গছ বুটা ডিজাইন, আর এই কাপড়জোৰ আপনাদের লব পাৰিব 2200 টাকাত, লগত ইয়ার ব্রাউন কালার হয় কালারটো, সাইডপটি আছে গ্রিন কালার, আর এইটো হব ব্লাউজ পিস। আর দুটা জোড়া দেখায় আজির লাইভটো সমাপ্ত করবলে হয়েছে, আর কিটকেট অহা বলে জোকায় যদি দিছে নিজরা দিকা, হয় হয় সেইটো একো নাই, আসলতে জোকালে ভালহে, আর সকলে চকুত দিব কিটকেট মেখেলা চাদর পিন্ধিছে বলে। হয় হয় জু রোডত ব্রাঞ্চ আছে নেকি, হয় হয় আছে, জু রোডত নাই, জু রোডর ব্রাঞ্চটো বন্ধ করে দিলো, জু রোডর ব্রাঞ্চটো ক্যানসেল করা হয়েছে, জু রোডত আপনাদের আমার ডিয়ামর কাপড় নাপাব, যেটা আগর ব্রাঞ্চ আছিল আমি ক্যানসেল করে দিলো,
তাত আপোনালোকে খানাপাৰা গৰচুকাৰ লখৰা আৰু আমিনগাঁৱত পাব গুৱাহাটী ধেমাজিটো পাব হয় ধেমাজিত আছে আৰু জুনাইত আছে সকলো ঠাইতে আছে আপোনালোকে যি ঠাইত থাকে আমাক জনাই দিব আমি আপোনালোকৰ ঘৰৰ ওচৰ বা নিজৰ ডিষ্ট্ৰিক্টৰ নাম্বাৰবিলাক দি দিম যিটো আপোনালোকৰ ওচৰ সেইটোৰ লগত কেছ অন ডেলিভাৰী ল'ব পাৰিব আৰু অনলাইন পে'মেণ্ট কৰিলে আমাৰ পৰা ল'ব পাৰিব ডাইৰেক্ট এইটো এটা পিয়ৰ পদ্মিনী কটনৰ যোৰা পিয়ৰ পদ্মিনী কটনত বোৱা হয় 2200 টকাত আপোনালোকে ল'ব পাৰিব এইখন মেখেলা আৰু চাদৰ হোৱাইট কালাৰ বুটা দিয়া হৈছে এইটো গেৰৰ ডিজাইন দিয়া হৈছে বুটা বাচি দিয়া হৈছে অলপ ধুনীয়া কালাৰটো এইটো যোৰা 2200 টকাত আপোনালোকে ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া হয় পিয়ৰ পদ্মিনী কটন আৰু এটা পিয়ৰ পদ্মিনী কটন আছে মেহেন্দি কালাৰ হোৱাইট কালাৰ বুটা দিয়া বগা সূতা ব্যৱহাৰ কৰাইছে গেৰৰ ডিজাইন এইটো যোৰা আপোনালোকে লাভ কৰিব মাত্ৰ 2200 টকাত এখন মেখেলা ছাইড পটি ব্লাউজ পিচ আছে যিযোৰা আপোনালোকে পচন্দ কৰে সেইযোৰা স্ক্ৰীনশ্বট লৈ আমাৰ 8224768 নাম্বাৰটোক যোগাযোগ কৰিব আৰু অনলাইন যোগেদি আমাৰ কাপোৰবিলাক ল'ব পাৰিব বা অফলাইনতো আমাৰ দোকানত ডিয়ামো চিল্ক হাউচ চিকদাৰ মাৰ্কেট ছেকেণ্ড ফ্ল'ৰ মঙলদৈ তালৈ আহিও ক্ৰয় কৰিব পাৰিব বৰ্তমান যিহেতু বেলেগ ডিষ্ট্ৰিক্টৰ পৰা আহিব নোৱাৰিব সেইকাৰণে আপোনালোকৰ নিজৰ নিজৰ ডিষ্ট্ৰিক্টত য'ত আছে আপোনালোকৰ শাখা ওচৰৰ তাৰ পৰা হোৱাটছআপ নাম্বাৰটো লৈ আপোনালোকে বুকিং কৰিব আৰু কেছ অন ডেলিভাৰীয়ে ল'ব পাৰিব আৰু আপোনালোকে আমাৰ শাখা ক'ত ক'ত আছে চাবৰ কাৰণে আপোনালোকে আমাৰ নতুন যিটো পেজ অল আসাম ডিয়ামো সাব্রাঞ্চ তাত যোগা তাত চাব আমার পেজটো ফলো করব আর যিসকলে চাই আছে সমূহ দর্শকে প্রথমৰ পৰা শেষৰলৈকে মোৰ লগত যোগাযোগ কৰিছে মানে সহযোগ কৰিছে আৰু আপোনালোকে এনেদৰে ধুনীয়াকৈ নিজৰ সময়খিনি লাইফত কটাইছে গতিকে ব্যস্ত হৈ পৰিছে মোৰ লাইফটো চোৱাত গতিকে ধন্যবাদ জনাইছোঁ প্ৰত্যেকগৰাকী দৰ্শকক প্ৰত্যেকগৰাকী কমেণ্ট কৰি থকা মহিলা পুৰুষ সকলোকে আৰু আপোনালোকে আমাৰ ইউটিউব চেনেলত যোৱাকালি ৰাতি দিয়া অফাৰটো চাবলৈ হ'লে আমাৰ ইউটিউব চেনেলৰ লিংকটো আপোনালোকক মই পেজত দি দিছোঁ ডিয়ামো চিল্ক হাউচ তাতে চাব পাৰিব নতুন কালেকশ্যন যোৱাকালি অফাৰ দিয়া হৈছে আৰু সকলোকে ধন্যবাদ জনাই আজিৰ লাইভটো মই ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ।